So hello student, welcome to ND Education. আজি এটা নিউ আপডেট তথা নিউ ভিডিও এটা মই তোমালোকৰ মাজলৈ লৈ আহিছো আৰু আজি এই ভিডিওটি হৈছে samarth পৰ্টেলৰ ওপৰত। ওকে, তোমালোকে হয়তো গম পাইছা যে আমি যিবিলাক ডিগ্ৰী কোৰ্স ওকে অসমত যদি তোমালোকে ডিগ্ৰী কৰিব বিচাৰা এই বছৰ এইচএছৰ পিছত আমি কি কৰো আন্ডাৰ গ্ৰেজুৱেট কোৰ্স লাইক বিএ বিএসসি ইত্যাদিত এডমিশনৰ বাবে আমি কামখিনি কৰিব লাগে। ওকে, সো সেই বিএসসি বিএ বিকম এনেকুৱা যদি ডিগ্ৰী কোৰ্সত তোমালোকে আবেদন কৰিব বিচাৰা বা এপ্লাই কৰিব বিচাৰা কলেজসমূহত তেতিয়া আমি যেনেকৈ ক্লাছ 11ত থকাতে দৰ্পণ পৰ্টেলৰ মাধ্যমেৰে কলেজসমূহত আমি এপ্লাই কৰিব লাগিছিল। সো এইবাৰ ডিগ্ৰীত কৰিবলৈ তোমালোকে samarth পৰ্টেল ওকে samarth পৰ্টেলৰ জৰিয়তে সেই কামখিনি কৰিব লাগিব। সো আজিৰ ভিডিওটিত তাকে ডিসকাস কৰিম যে কোন তাৰিখলৈ কি কাম কৰিব পাৰিবা ওকে আৰু বহুতে মোক সুধি আছে যে ইয়াৰ লাষ্ট ডেট কি ৰেজিষ্ট্ৰেচনৰ লাষ্ট ডেট কি কাৰণ অলৰেডি আমাৰ ৰেজিষ্ট্ৰেচন তথা প্ৰফাইল কমপ্লিটনৰ যেটো ডেট হেতু মুকলি কৰি দিছিলে। সো তোমালোকে যদি এতিয়াও সেই ৰেজিষ্ট্ৰেচন তথা প্ৰফাইল কমপ্লিটনখিনি কৰা নাই হনকাল কৰি লবা কাৰণ পিছলৈ ওয়েট কৰি থাকিলে সাৰ্ভাৰৰ প্ৰবলেম হৈ গলে বা লাষ্ট ডেট গুছি গলে তোমালোকৰে প্ৰবলেম হ'ব। ওকে, যদি এতিয়া কৰা নাই সেই কামখিনি ওকে ৰেজিষ্ট্ৰেচনখিনি কৰা নাই বা প্ৰফাইল কমপ্লিটনখিনি কৰা নাই যদি ডেসক্ৰিপচনত ভিডিওৰ লিংক আছে চাই কিনে কামখিনি কৰি লোৱা আৰু যদি কৰিব নোৱাৰা মোৰ কন্টাক্ট নম্বৰ দি থম মোক কন্টাক্ট কৰিলে মই কৰি দিব পাৰিম। ওকে, সো এটা মেইন কথাটো হল সো বহুতে সুধি আছে যে আমাৰ ৰেজিষ্ট্ৰেচন কেতিয়া লৈ আছে লাষ্ট ডেট কি হয় কাৰণ কিছুমানৰ ডকুমেন্ট নাই বুলি কৈছে কিছুমানৰ পিআৰসি নাই কিছুমানৰ ইনকাম সাৰ্টিফিকেট নাই। ওকে, সকলোখিনি ডাউট আজিৰ ভিডিওটিত ডিসকাস কৰিব ট্ৰাই কৰিম লগতে মেইনলি আজিৰ এই ভিডিওটিত টাইমলাইনখিনি ডিসকাস কৰিম। ওকে, কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈ তোমালোকৰ এডমিশনখিনি হ'ব স্পট এডমিশন কেনেকুৱা কি ওকে এডমিশন প্ৰসেসটো কেনেকুৱা ওকে যদি অফাৰ আহি যায় একসেপ্ট কৰা উইথড্ৰৰ প্ৰসেস কি সকলোখিনি কথা ডিসকাস কৰিম। ওকে, আৰু ইয়াত অনলি যিসকলে এইচএছৰ মাৰ্কেৰে এডমিশন লবা তেওঁলোকৰ বাবেই নহয় এই ভিডিওটি হৈছে যিসকলে নন সিইউটি সিইউটি সকলোখিনি ওকে যিসকলে সিইউটি দিছা সিইউটিৰ মাধ্যমেৰে আমাৰ বহুত ইউনিভাৰ্সিটিত এপ্লাই কৰিব পাৰিবা অসমৰ। সো সিইউটি দিয়া সকলে অসমৰ যদি ইউনিভাৰ্সিটিত এপ্লাই কৰিব বিচাৰা সিইউটিৰ মাৰ্কেৰে দেন তোমালোকে samarth পৰ্টেলৰ জৰিয়তে দিয়ে সেই বস্তুখিনি কৰিব লাগিব। ওকে, সো সকলোখিনি ডিসকাস কৰিম। সো এইখন নোটিস চাব পৰা যোৱাকালি অৰ্থাৎ 5 মে তাৰিখে আমাক মুকলি কৰি দিছিলে। সো অফিস অফ দা ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যনৰ ফালৰ পৰা এই নোটিসখন আমাৰ যিসকল ইউনিভাৰ্সিটি আছে বা কলেজ আছে তেওঁলোকলৈ এই নোটিসখন পঠাইছিলে। সো তাত মেইনলি আমাৰ যেটো টাইমলাইন হয় ওকে আমাৰ ইয়াত দিছে ৰিগাৰ্ডিং টাইমলাইনস অফ FYUGP অৰ্থাৎ 4 ইয়াৰ আন্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰাম। তোমালোকে জানা যে 4 ইয়াৰ হৈছে ডিগ্ৰীটো আগতে 3 বছৰীয়া আছিল তাৰপিছত FYIMP ওকে 4 ইয়াৰ ইন্টিগ্ৰেটেড মাস্টাৰ 5 ইয়াৰ ইন্টিগ্ৰেটেড মাস্টাৰ প্ৰগ্ৰাম ওকে ইন্টিগ্ৰেটেড কোৰ্স এইবিলাক ইউনিভাৰ্সিটিত তোমালোকে কৰিব পৰা বা এনেকুৱা কোৰ্স ডিগ্ৰী কোৰ্স বিলাকৰ বাবে যিখিনি টাইমলাইন সেইখিনি মুকলি কৰি দিছে। সো আমাক কোৱা অনুসৰি বা মই অলৰেডি ক'লো যে আমাৰ ৰেজিষ্ট্ৰেচন তথা আমাৰ প্ৰফাইল কমপ্লিটনৰ হেতু মুকলি কৰি দিছিলে। ওকে, 11 এপ্ৰিলতে আমাৰ এই কামখিনি মানে তোমালোকে কৰিব পাৰিছিলা বা 11 এপ্ৰিলৰ পৰা সেইখিনি ষ্টাৰ্ট হৈছে। ওকে, তাৰ ওপৰত মই ভিডিও বনাই থৈছো। সো 11 এপ্ৰিলৰ পৰা তোমালোকৰ 12 তাৰিখলৈ এই কামখিনি কৰিব পাৰিবা। ওকে, 12 এপ্ৰিল সো 11 এপ্ৰিলত ষ্টাৰ্ট হৈছে দেন নেক্সট প্ৰসেসটো হল প্ৰগ্ৰাম সিলেকশন বাই এপ্লিকেন্টস এন্ড ওকে সো প্ৰগ্ৰাম সিলেকশন মানে হল ইয়াৰ পিছত তোমালোকে হয়তো যি সকলে কৰিছা ফাৰ্স্ট স্টেপটো ৰেজিষ্ট্ৰেচন আৰু প্ৰফাইল কমপ্লিটন তাতে গম পোৱা যে তলত এটা এপ্লাই ফৰ কলেজৰ অপচন থাকে। সো সেই এপ্লাই ফৰ কলেজ কৰা বা কলেজত তোমালোকে এপ্লাই কৰা টাইমখিনি হল 12 তাৰিখৰ পৰা 22 তাৰিখলৈ। ওকে, এইখিনি টাইমৰ ভিতৰত তোমালোকে যি কলেজত বা যি ইউনিভাৰ্সিটিত এপ্লাই কৰিব বিচাৰা কৰিব লাগিব। ওকে, লগতে সেই এপ্লাই কৰা সময়খিনিতে তোমালোকৰ যি সকলে যদি কিছুমানে ধৰা ৰেজিষ্ট্ৰেচন এতিয়ালৈ কৰা নাই কিবা কাৰণত সো তেতিয়াও তোমালোকে সেই ৰেজিষ্ট্ৰেচন তথা প্ৰফাইল কমপ্লিটনটো কৰি ল'ব পাৰিবা। ওকে, তাৰপিছত 22 মেৰ পিছত কিন্তু তোমালোকৰ প্ৰবলেম হ'ব যদি ৰেজিষ্ট্ৰেচন কৰিব তেতিয়ালৈ তোমালোকে থৈ দিয়া কাৰণ তেতিয়াটো আৰু আমাৰ কলেজ এপ্লাইৰ অপচনটো নাথাকিব ন যেটো 22 মে লৈকে হে আছে কামখিনি। সো 22 মেৰ পিছত 23 পৰা 25 মে এইখিনিত কাৰেকচন উইন্ডো খুলি দিব। কাৰেকচন উইন্ডো অৰ্থাৎ তুমি কিবা ভুল কৰিছা ওকে এপ্লাই কৰাত ভুল কৰিছা তোমাৰ কিবা কলেজ এপ্লাইটো ভুল হ'ব পাৰে বা তোমাৰ মাৰ্ক আপলোড দিয়া বা এনেকুৱা কিবা ডিটেইলছ দিয়াত ভুল কৰিছা ওকে দেন তোমাৰ ডকুমেন্ট আপলোড দিয়াত কিবা ভুল কৰিছা বা নিউ ডকুমেন্ট আপলোড দিব বিচাৰিছা। সো এই কামখিনি তোমালোকে কাৰেকচন উইন্ডো যেতিয়া খুলি দিব তেতিয়াও কৰিব পাৰিবা। আৰু এনে চাব গলে আমাৰ যেতিয়া 12 তাৰিখে বা 12ৰ পৰা
22 মে মানতো যদি আমাৰ এপ্লাই কলেজ এপ্লাইটো খুলি দিয়ে তেতিয়াও প্ৰফাইল এডিটৰ অপশ্যনটো থকা দেখা যায় সো তেতিয়াও যদি তোমালোকৰ প্ৰফাইল এডিটৰ অপশ্যনটো থাকে দেন তোমালোকে সেই এডিট প্ৰফাইলত গৈ কিবা যদি ভুল কৰিছা আগতে ৰেজিষ্ট্ৰেচন সময়ত সেইখিনি ঠিক কৰি ল'ব পাৰিবা আৰু যদি অপশ্যনটো নাথাকে তোমালোকৰ 23 তাৰিখৰ পৰা তো 25 তাৰিখলৈ থাকিবই সো সেইখিনি সময়ত তোমালোকে সেই এডিটৰ অপশ্যন বা কিবা যদি ভুল কৰিছা সেইখিনি শুধৰণিখিনি কৰি ল'ব পাৰিবা ওকে সো ষ্টুডেণ্ট ইয়াৰ পিছৰ ষ্টেপটো হ'ল তোমালোকৰ মেৰিট লিষ্ট পাব্লিকেশ্যনৰ আগতে তোমালোকৰ কি কৰিব যিকেইখন হায়াৰ এডুকেশ্যন ইনষ্টিটিউট আছে বা যিকেইখন তোমালোকৰ ইনষ্টিটিউটত এপ্লাই কৰিছা তেওঁলোকে ভালকৈ চালি জাৰি চাব ডকুমেণ্টবিলাক ওকে ডকুমেণ্ট বা তোমালোকৰ ডিটেইলছখিনি এণ্ড চাই কিনে যদি ধৰা তুমি কিবা ভুল কৰিছা তোমালোকে ধৰা ডকুমেণ্টখিনি আপলোড দিয়াত কিবা ভুল হৈছে বা কিবা এখন ডকুমেণ্ট ৰি আপলোড কৰিবলগীয়া হৈছে তেতিয়া তোমাক ইমেইল যোগে বা তোমালোকৰ মেছেজত সেইটো জনাই দিব ওকে তেতিয়া পুনৰাই লগইন কৰি কিনে তোমালোকে সেই ডকুমেণ্টখিনি ৰি আপলোড কৰিব লাগিব ওকে ডকুমেণ্ট ৰি আপলোডৰ প্ৰচেছটো কেনেকুৱা কি হয় মই এইখিনি জনাই দিম ভিডিঅ' যেতিয়া টাইম আহিব আৰু লগতে আমাৰ হোৱাটছএপ গ্ৰুপৰ লিংক ডেছক্ৰিপশ্যনত আছে তোমালোকে জইন হৈ ল'বা কাৰণ তাতো মই আপডেটবিলাক দি থাকোঁ লগতে তোমালোকেও ডাউটখিনি ডিছকাশ্যন কৰি ল'ব পাৰিবা যদি কিবা সামাৰ্থ ৰিলেটেড কিবা প্ৰব্লেম হয় মোক ডাইৰেক্ট কণ্টেক্ট কৰিও তোমালোকে ক'ব পাৰা আমাৰ মোৰ কণ্টেক্ট নাম্বাৰটো দি থ'ম কণ্টেক্ট নাম্বাৰত যদি এপ্লাই কৰি দিব লাগে এপ্লিকেশ্যন প্ৰচেছৰ ওপৰত যদি কিবা কাম আছে দেন মোক কণ্টেক্ট কৰিলে হ'ল আৰু যদি এনে কিবা ডাউট আছে তোমালোকে মোক ইনষ্টাগ্ৰামতো মেছেজ দিব পাৰা ওকে চ' ইয়াৰ পিছত 29 তাৰিখৰ পৰা 1 জুনলৈ তোমালোকৰ প্ৰিপাৰেশ্যন এণ্ড লুকিং অফ ফাৰ্ষ্ট মেৰিট লিষ্ট অৰ্থাৎ ফাৰ্ষ্ট মেৰিট লিষ্ট কেইখন প্ৰিপাৰেশ্যন কৰিব ওকে তোমালোকৰ চাব মাৰ্ক চাই কিনে তোমালোকৰ সকলোখিনি ডিটেইলছ চাই কিনে ফাৰ্ষ্ট মেৰিট লিষ্ট ওকে ফাৰ্ষ্ট মেৰিট লিষ্টত এনে চাব গ'লে তোমালোকৰ অলপ পাৰ্চেণ্টেজটো বা কাট অফটো হাই যোৱা দেখা যায় লাহে লাহে তোমালোকৰ ছেকেণ্ড থাৰ্ড এনেকৈ মেৰিট লিষ্টত তোমালোকে কমি যাই থাকে ওকে চ' ফাৰ্ষ্ট মেৰিট লিষ্টৰ আমাৰ ওলাই যাব তোমালোকৰ যিসকলৰ নাম আহে মেৰিট লিষ্টসমূহ তোমালোকে চাব পাৰিবা আমাৰ সামাৰ্থ পৰ্টেলতে 1 জুন ওকে 2 জুনৰ দিনা যিহেতু আমাৰ মেৰিট লিষ্টখিনি ওলাই যাব চ' 2 জুনৰ ৰাতিপুৱাই তোমালোকে সেই মেৰিট লিষ্টসমূহ চাব নোৱাৰিব পাৰা ওকে প্ৰায় ইভিনিং বা অলপ দেৰিকৈও হোৱা দেখা যায় লাষ্ট ইয়াৰ অলপ প্ৰব্লেম হৈছিলে ওকে এনেকুৱা বা সামাৰ্থ পৰ্টেলত কিছু সৰু সুৰা প্ৰব্লেম হৈও থাকে ছাৰ্ভাৰ ৰিলেটেড ওকে চ' ইমান চিন্তা কৰিব নালাগে অলপ আগা পিছা হ'ব পাৰে ডেটখিনি চ' তোমালোকে সেইখিনি ভালকৈ চাই ল'বা ওকে আৰু কিবা যদি আপডেট আহে মইতো আপডেট দিয়ে দিম ইউটিউব চেনেলটোত ছাবস্ক্ৰাইব কৰি ৰাখিবা ইয়াৰ পিছত আহিল 4 পৰা 5 জুনলৈ তোমালোকে কি কৰিব পাৰিবা যিসকলৰ ফাৰ্ষ্ট মেৰিট লিষ্টত নাম আহিল ধৰা তোমাৰ নামটো ফাৰ্ষ্ট মেৰিট লিষ্টত আহিছে আৰু যিখন কলেজত তোমাৰ নাম আহিছে অফাৰটো যিখন কলেজৰ পৰা পাইছা সেইখনত একচেপ্ট কৰিছা ওকে বা তুমি সেইখন কলেজত তোমালোকে ল'বা তেতিয়া 4 পৰা 5ৰ ভিতৰত তোমালোকে সেই কলেজত গৈ কিনে এডমিশ্যনখিনি কৰাব লাগিব বা ধুনীয়াকৈ ডেট এটা ধৰি দিব কলেজৰ ৱেবছাইটত তোমালোকে চাই থাকিবা চ' 4 তাৰিখ বা 5 তাৰিখে ধৰি দিব চ' সেইদিনা যাই কিনে তোমালোকে ফাৰ্ষ্ট মেৰিট লিষ্টত অহাখিনিয়ে নামটো লগাই আহিব লাগিব এতিয়া চোৱা ফাৰ্ষ্ট মেৰিট লিষ্টত ধৰা কিবা এখন কলেজত তোমাৰ নাম আহিছে বা তুমি সেইখন কলেজত ল'ব বিচৰা নাই তেতিয়াও কি এডমিশ্যনটো লৈ থ'ম নেকি নহয় যদি তোমালোকৰ ফাৰ্ষ্ট মেৰিট লিষ্টত যিখন কলেজত নাম আহিছে সেইখনত যদি তুমি ল'ব নিবিচাৰা তোমালোকে একচেপ্ট কৰিব নালাগে এডমিশ্যনটো ওকে তাতে একচেপ্টৰ অপশ্যন থাকে তুমি জাষ্ট ৱেইট কৰি দিবা ছেকেণ্ড বা থাৰ্ড মেৰিট লিষ্টলৈ তোমালোকৰ যিখন কলেজত ল'ব বিচাৰা সেই কলেজখনত তোমালোকৰ নামটো আহেনে নাই ওকে আৰু দেখা যায় কিছুমান ষ্টুডেণ্টে এখন কলেজত এডমিশ্যন লৈ লয় ওকে পিছত আৰু আন এখন কলেজত তোমাৰ নাম আহিছে তেতিয়া কি কৰিবা কাৰণ এখন কলেজততো আমি এডমিশ্যন লৈ ল'লোঁ ন আৰু কিছুমানেতো ফ্ৰী এডমিশ্যন নহয় পেইড এডমিশ্যনে কৰি দিয়ে পেইড এডমিশ্যন কৰিলে কি হয় ভাবা মই 5,000-6,000 টকাৰে এখন কলেজত এডমিশ্যনটো লৈ ল'লোঁ এতিয়া নেক্সট থাৰ্ড বা ফৰ্থ মেৰিট লিষ্টত ইমান ফৰ্থ মেৰিট লিষ্টলৈ নাযাব পাৰে নেক্সট মেৰিট লিষ্টত তোমাৰ যিখন কলেজত ল'ব মন আছিল বেছিকৈ সেইখনত নাম আহিল এতিয়া কি কৰিবা ওকে তেতিয়া তোমালোকে ফাৰ্ষ্ট কলেজখনত উইথড্ৰ কৰিব লাগিব ওকে উইথড্ৰৰ অপশ্যন থাকিব উইথড্ৰ কৰি উঠিহে তুমি ছেকেণ্ড কলেজখনত একচেপ্ট কৰিব পাৰিবা ওকে আৰু ছেকেণ্ড যিখনত তোমালোকৰ ল'বৰ মন সেইখনত একচেপ্ট কৰাৰ পিছত তাত গৈ কিনে এডমিশ্যন প্ৰচেছটো কমপ্লিট কৰি ল'বা ওকে আৰু এতিয়া ধৰা তুমি ফিজ পে'মেণ্ট কৰিছা অলৰেডি যদি ফ্ৰী এডমিশ্যন নহয় তেতিয়া কি কৰিবা তেতিয়াও চিন্তা কৰিব নালাগে এডমিশ্যন প্ৰচেছ হৈ যোৱাৰ পিছত বা কেইদিনমান পিছত তোমালোকে কি কৰিবা এখন এপ্লিকেশ্যন দিবা যিখন কলেজত তোমালোকে উইথড্ৰ কৰিছা আৰু এপ্লিকেশ্যন দিলে তাত তোমালোকৰ বেংকৰ ডিটেইলছো খুজিব পাৰে তেতিয়া তোমালোকৰ মানে সেই পইচাখিনি ঘূৰাই দিয়া দেখা যায় লাষ্ট ইয়াৰো ঘূৰাই দিছিলে চ' ৰিফাণ্ডখিনি তোমালোকে পাই যাবা চিন্তা কৰিব নালাগে যদি উইথড্ৰ কৰি দিয়া তেতিয়া ৰিফাণ্ড পাবা ওকে আৰু যিসকলৰ ফ্ৰী এডমিশ্যন হয় ফ্ৰী এডমিশ্যনত এটা কথা মনত ৰাখা মই এতিয়া কৈ থওঁ তোমালোকে দুবাৰ ফ্ৰী এডমিশ্যন কৰিব নোৱাৰিবা ধৰা এখন কলেজত তোমালোকে ফ্ৰী এডমিশ্যন কৰিলা ওকে ৰেচন কাৰ্ড বা ইনকাম চাৰ্টিফিকেট আপলোড দি কিনে মই এইখিনি আগতে ডিছকাছ কৰিছোঁ কি লাগে ফ্ৰী এডমিশ্যনত ওকে চ' ফ্ৰী এডমিশ্যন কৰাৰ পিছত ধৰা নেক্সট এখন কলেজত তোমালোকে পালা সেইখন কলেজতো ল'বৰ মন ফাৰ্ষ্টখনত উইথড্ৰ কৰি সেইখনত লৈ ল'লা বাট সেইখনত তোমালোকে ফ্ৰী এডমিশ্যন কৰাব নোৱাৰিবা কাৰণ ফ্ৰী এডমিশ্যন অনলি এখন ইউনিভাৰ্চিটি বা এখন কলেজতহে তোমালোকে কৰিব পাৰিবা ওকে চ' এইটো মনত ৰাখিবা ওকে চ' ইয়াৰ পিছত এনেকৈ হৈ থাকিব
নেক্সট 6 জুনত সেকেন্ড মেৰিট লিষ্ট ওলাব সেকেন্ড মেৰিট লিষ্টৰ পিছত 7 জুনত 6 জুনত প্ৰিপাৰেচন কৰিব আৰু 7 জুনত তোমালোকৰ মেৰিট লিষ্টখন ওলাব দেন 9 আৰু 10 জুনত সেকেন্ড মেৰিট লিষ্টত যিসকলৰ নাম আহিলে সেইখিনি এডমিশ্যন ল'ব ওকে এনেকে তোমাৰ প্ৰচেছটো হৈ যায় থাকে ওকে সো ইয়াৰ পিছত আহে স্পট এডমিশ্যনটো মেইন তোমালোকে ফাৰ্ষ্ট আৰু সেকেন্ড মেৰিট লিষ্টত প্ৰায় বহুতো ষ্টুডেণ্টৰ নাম নাহে সো তেতিয়া কি হ'ব ওকে ধৰা এখন কলেজত তোমালোকৰ 100টা সিট আছে আৰু ফাৰ্ষ্ট আৰু সেকেন্ড মেৰিট লিষ্টেৰে তোমালোকৰ তাৰ 30টা সিটে ফিল আপ হ'ল তেতিয়া কি কৰিব 70টা সিট সো তেতিয়া স্পট এডমিশ্যন আহে স্পট এডমিশ্যনটো কি হয় মই থুলমূলকৈ কৈ দিওঁ কাৰণ বহুতে মোক সুধি আছিল স্পট এডমিশ্যন কি সো স্পট এডমিশ্যনত কি হয় ধৰা তোমাৰ নামটো ফাৰ্ষ্ট বা সেকেন্ড মেৰিট লিষ্টত অহা নাই ওকে ফাৰ্ষ্ট বা সেকেন্ড মেৰিট লিষ্টত আহিলেতো তুমি ডাইৰেক্ট এডমিশ্যন লৈয়ে ল'লা যদি অহা নাই মেৰিট লিষ্টত তোমালোকৰ পাৰ্চেণ্টেজ কম আছে তেতিয়া কি কৰিবা তেতিয়া স্পট এডমিশ্যন হয় স্পট এডমিশ্যনটোৱে মেইন চাব গ'লে সামাৰ্থৰ কাৰণে ওকে তেতিয়া কি কৰিবা যিখন কলেজত তোমালোকৰ পোৱা চান্স আছে ফাৰ্ষ্ট চাই ল'বা তাত ভেকেঞ্চি বা কিমান খালী সিট আছে সেই পোষ্টটোত বা সেই সাবজেক্টটোত সেই ডিপাৰ্টমেণ্টটোত যিটো তুমি এপ্লাই কৰিবা ওকে সো সেই খালী সিট কিমান আছে সেইটো ভেকেঞ্চিটো সামাৰ্থতে চাব পাৰি ওকে সামাৰ্থ পৰ্টেলত কেনেকৈ চাব পাৰি 1 মিনিট মই দেখাই দি আছোঁ ওকে ফাৰ্ষ্ট আমি সামাৰ্থ পৰ্টেলটো ওপেন কৰিলোঁ ওকে সো ষ্টুডেণ্ট গুগল বা যিকোনো এটা ব্ৰাউজাৰত গৈ আমি সামাৰ্থ বুলি সাৰ্চ কৰিলোঁ ওকে সামাৰ্থ গবৰ আমাৰ যিটো মেইন সাইট আছে সেই ৱেবছাইটটোত আমি গুচি গ'লোঁ ওকে দেন গ'লে তোমালোকে এইখিনি হয়তো জানা যে ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰে কি কৰে সেইখিনি মই ডিছকাছ কৰিছোঁ ভিডিঅ'ত চাই ল'বা ওকে ডেছক্ৰিপশ্যনত লিংক আছে ইয়াৰ পিছত চোৱা তোমালোকৰ এই এটা ভেকাঞ্চিজ এটা অপশ্যন আছে এইটোত ক্লিক কৰিলে তোমালোকৰ যিকেইখন কলেজত কিমান সিট পেণ্ডিং হৈ আছে কিমান সিট ফিল আপ হোৱা নাই সেইখিনি তোমালোকে পাই যাবা ওকে মেৰিট লিষ্ট যেতিয়া মেৰিট লিষ্টৰ এডমিশ্যনখিনি হৈ যাব তাৰে পিছত মানে কলেজবিলাকে ইয়াত অহা নাই দেচোন তেতিয়া কলেজবিলাকে প্ৰত্যেকখন কলেজবিলাকে নিজাকৈ কোনটো ডিপাৰ্টমেণ্টত ওকে ফিজিক্সত কিমান সিট আছে মেথছত কিমান সিট আছে ওকে ডিপাৰ্টমেণ্ট ৱাইজ বা মেজৰ ছাবজেক্ট ৱাইজ সেনেকৈ তোমালোকৰ সিটখিনি ওলাই দিব ওকে সো স্পট এডমিশ্যনৰ আগতে তোমালোকে চাই ল'বা যে যিখন কলেজত আমি স্পট এডমিশ্যন কৰাব যাম সেইখন কলেজত সেই ছাবজেক্টটোত বা সেই মেজৰ ছাবজেক্টটোত সিট আছেনে নাই ওকে কাৰণ স্পট এডমিশ্যনত তোমালোকে সেই কলেজখনত প্ৰেজেণ্ট থাকিব লাগিব এতিয়া ধৰা এখন কলেজত তোমালোকে স্পটত প্ৰেজেণ্ট আছা বাট তাতে 2টা বা 1টা সিট আছে সো তেতিয়া তোমাৰ পোৱা চান্সটো কমি যাব আৰু ধৰা এখন কলেজত স্পট এডমিশ্যনত তোমালোকে গৈছা তাত 50টা সিট খালী আছে তেতিয়া তোমালোকৰ পোৱা চান্সটো বাঢ়ি যাব ন সো সেনেকৈ স্পট এডমিশ্যনত যোৱাৰ আগতে ভেকাঞ্চিজখিনি চাই ল'বা ওকে বা কলেজৰো হেল্প ডেস্কৰ গ্ৰুপ খোলা দেখা যায় তেতিয়া তোমালোকে সেনেকৈ সুধি ল'ব পাৰা বা ডেছক্ৰিপশ্যন নহয় তাৰ ৱেবছাইটতো গ'লে তোমালোকে হেল্প ডেস্কৰ ডিটেইলছখিনি পাই যাবা ওকে সো স্পট এডমিশ্যনত তোমালোকে গ'লা যিখন কলেজত ল'বৰ মন সেইখন কলেজত যদি সিট আছে দেন তাত কি হয় পাৰ্চেণ্টেজ ৱাইজ তোমালোকক মাতি যাব ওকে কাষ্ট বা কেটেগৰী ৱাইজো চোৱা দেখা যায় কিছুমানত বা মেইনলি পাৰ্চেণ্টেজৰ ওপৰতো শেষলৈ যদি আৰু স্পট এডমিশ্যন হয় তেতিয়া মানে ইমান কাষ্ট কেটেগৰী এইবোৰ চোৱা দেখা নাযায় পাৰ্চেণ্টেজটো বেছি মেটাৰ কৰে ওকে সো প্ৰথমতে তোমালোকৰ কাষ্টখিনি চোৱা দেখা যায় ফাৰ্ষ্ট স্পট এডমিশ্যন হোৱাত মই যে ক'লোঁ ফাৰ্ষ্ট স্পট এডমিশ্যন সেকেণ্ড স্পট এডমিশ্যনটো ইয়াত অনলি এবাৰ দেখাই দিছে 11 পৰা 14 বাট ইয়াৰ পিছত আকৌ সামাৰ্থ পৰ্টেল খুলি দিব ওকে এবাৰেই খুলি দিব এইটো নহয় কাৰণ বহুতো ষ্টুডেণ্ট ৰৈ যায় ফাৰ্ষ্ট স্পট এডমিশ্যনত নাপায় বহুতে ওকে আৰু বহুতো ইনষ্টিটিউটৰ তোমালোকৰ ভেকাঞ্চিজো বহুত থাকি যায় বহুতো খালী সিট থাকি যায় তেতিয়া পুনৰাই সামাৰ্থৰ প্ৰচেছটো আৰম্ভ হয় ওকে সো কিছুমানে যদি সিট নোপোৱা এই ফাৰ্ষ্ট প্ৰচেছটোত ইমান চিন্তা কৰিব নালাগে পুনৰাই আৰু এবাৰ সামাৰ্থ পৰ্টেল খুলি দিব মই এতিয়া কৈ থলোঁ আৰু তেতিয়া তোমালোকে পুনৰাই স্পট এডমিশ্যন কৰি কিনে সেই কামখিনি কৰিব পাৰিবা ওকে সো স্পট এডমিশ্যনৰ দ্বাৰা তোমালোকে সেনেকৈ এডমিশ্যনটো ল'ব পাৰিবা আই থিংক তোমালোকে গম পালা স্পট এডমিশ্যন কি হয় মই লাষ্ট ইয়াৰৰ স্পট এডমিশ্যনৰ ওপৰত ভিডিঅ' বনাইছিলোঁ লাষ্ট ইয়াৰ আমাৰ প্লেলিষ্টত গ'লে চাই ল'বা সামাৰ্থ এডমিশ্যন প্ৰচেছ 2024 তাতেও মই স্পট এডমিশ্যনৰ ওপৰত ধুনীয়াকৈ ডিছকাছ কৰি থৈছোঁ ওকে সো স্পট এডমিশ্যনৰ পিছত তোমালোকৰ যেতিয়া এডমিশ্যন হৈ যাব ওকে তেতিয়া ইয়াৰ পিছত 1 আগষ্টত তোমালোকৰ ফাৰ্ষ্ট ক্লাছ হ'ব আগষ্টৰ 1 তাৰিখে হ'ব ইয়াৰ পিছত স্পট এডমিশ্যন হৈ যোৱাৰ পিছত কেইদিনমান পিছত পুনৰাই সামাৰ্থ পৰ্টেল খুলি দিব কাৰণ যদি সিটটো ৰৈ যায় ওকে তাৰপিছত পুনৰাই তোমালোকে এনেকৈ যদি আৰু স্পট এডমিশ্যন পাতে তোমালোকে তাত যাবা ডকুমেণ্টখিনি লৈ য'ত পোৱা চান্স আছে যিখন কলেজত পোৱা চান্স আছে তাত গৈ কিনে তোমালোকে পাৰ্চেণ্টেজ ৱাইজ বা কাষ্ট কেটেগৰী ৱাইজ তোমালোকৰ নাম মাতি থাকিব ওকে তোমালোকে কিন্তু সামাৰ্থত সেই কলেজখনত এপ্লাই কৰিব লাগিব স্পটৰ দিনাও সেই খুলি দিয়া দেখা যায় সামাৰ্থ পৰ্টেলটো এপ্লাইৰ কাৰণে সো কলেজখনত তোমালোকে এপ্লাই কৰিব লাগিব এতিয়া ধৰা এখন কলেজত তুমি এপ্লাই কৰা নাই বা তাত স্পটত গৈ ৰখি থাকিলে নহ'ব কাৰণ স্পট এডমিশ্যনতো তোমালোকে সামাৰ্থত যে এপ্লাই কৰিছা তাতে কাগজখন খোজা দেখা যায় ওকে সো সামাৰ্থত এপ্লাই কৰাৰ পিছতহে তোমালোকে স্পটত যাব পাৰিবা সো স্পট এডমিশ্যনত পোৱা চান্সটো বাঢ়ি যায় কাৰণ কিছুমান ষ্টুডেণ্টৰ প্ৰেজেণ্ট নাথাকে ন গোটেই অসমৰ ষ্টুডেণ্টটো এখন কলেজত প্ৰেজেণ্ট থাকিব নোৱাৰিব
ন সো যিকেইজন ষ্টুডেণ্ট তোমালোকৰ সেই কলেজখনত স্পট এডমিশ্যনৰ টাইমত প্ৰেজেণ্ট থাকিব সেইকেইজনকহে তোমালোকৰ এডমিশ্যনটো দিব পাৰিব অ'কে মেৰিট ৱাইজে হ'ব দিয়াচোন চ' এইটো হ'ল স্পট এডমিশ্যনৰ প্ৰচেছ ইয়াৰ পিছত কিছুমান গাইডলাইনছ দিয়া আছে গাইডলাইনছ আৰু লগতে নন চি ইউ টি মোডৰখিনি যিহেতু ডিছকাছ কৰিলোঁ চি ইউ টি মোডৰো ছেম সেই হ'ব তোমালোকৰ কিন্তু চি ইউ টিৰ এই টাইমলাইনখিনি চেঞ্জ হ'ব পাৰে দিয়া কাৰণ চি ইউ টিৰ ৰিজাল্টটো এতিয়ালৈ ওলোৱা নাই ন ৰিজাল্ট ওলোৱাৰ পিছত তোমালোকৰ নতুনকৈ আৰু এখন সামাৰ্থৰ টাইমলাইন আহিব পাৰে বা সামাৰ্থ পৰ্টেলো এনেকৈ টাইমলাইনখিনি আপডেট কৰি থকা দেখাই যায় চ' তাৰ বাবে সামাৰ্থৰ এটা ন'টিছ ছেকশ্যন থাকে অ'কে তাত গৈ কিনে কিবা যদি আপডেট আহে তোমালোকে চেক কৰি ল'ব পাৰিবা চ' সামাৰ্থ পৰ্টেলত গ'লে ইয়াত গ'লা মেনিউত দেন ইয়াত এটা তোমালোকৰ ন'টিছৰ অপশ্যন এটা দেখা পাইছা চ' ন'টিছৰ অপশ্যনত গ'লে তোমালোকৰ নতুন ন'টিছ বা টাইমলাইন যদি দি দিয়ে তাত তোমালোকে চেক কৰি থাকিব পাৰিবা অ'কে চ' ইয়াৰ পিছত কিছুমান গাইডলাইনছ দিছে এইখিনি ইমান ইম্পৰ্টেণ্ট নহয় 1 পৰা 5 তাৰিখ এইখিনি তোমালোকৰ বাবে নহয় বা ডেমো ক্লাছ এনেকৈ নকৰে আৰু পেপাৰ বা কোৰ্চ চিলেকশ্যন সামাৰ্থ পৰ্টেলৰ এইখিনি মই ভিডিঅ' বনাই দিম যদি লাগে তোমালোকে কমেণ্ট কৰিবা অ'কে চ' ইয়াৰ পিছত তোমালোকৰ ফাৰ্ষ্ট ইম্পৰ্টেণ্ট কথা এটা দিয়া আছে যে নন চি ইউ টি মুড বট আমি সামাৰ্থ পৰ্টেলৰ জৰিয়তে কৰিব পাৰিম অ'কে ধৰা ষ্টেট গভৰ্ণমেণ্ট আমাৰ অসমৰ গভৰ্ণমেণ্টৰ আণ্ডাৰত যিকেইখন ইউনিভাৰ্চিটি আছে যদি তাতো তোমালোকে চি ইউ টিৰ আণ্ডাৰত কৰিব খোজা আমাৰ গুৱাহাটী ইউনিভাৰ্চিটি বা কটন ইউনিভাৰ্চিটিয়ে চি ইউ টিৰ আণ্ডাৰত এডমিশ্যন নহয় এইটো তেওঁলোকে কৈ দিছে বাট অসম ইউনিভাৰ্চিটি আই থিংক চি ইউ টিৰ আণ্ডাৰত হ'ব চ' তেতিয়া যদি সেনেকৈ চি ইউ টিৰ মাৰ্কেটে তোমালোকে কৰিব খোজা তেতিয়া তোমালোকে সামাৰ্থৰ জৰিয়তে সেই কামখিনি কৰিব লাগিব আৰু যদি বাকী কলেজসমূহত কৰিব খোজা তেতিয়া য়েছ কমন এডমিশ্যন পৰ্টেল অ'কে সেইখিনি ইয়াত দিয়াই আছে ভালকৈ এইখিনি চাই লোৱা চ' সামাৰ্থ পৰ্টেলৰ জৰিয়তে দি তোমালোকে সেই কামখিনি কৰিব লাগিব কাৰণ তাত এটা চি ইউ টি মুডৰ অপশ্যন এটা থাকে অ'কে চ' এইখিনিও আহিলে মই টাইমত জনাই দিম চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা ইয়াৰ পিছত অ'কে এইটো মেইন এটা কথা এই ছেকেণ্ড পইণ্টটো চোৱা ষ্টুডেণ্ট উইল গেট 10 অপশ্যন অ'কে অৰ্থাৎ 10টা অপশ্যন পাবা 10খন কলেজ নহয় 10টা অপশ্যন মনত ৰাখা অ'কে এখন কলেজত ধৰা ফিজিক্সত ল'লা এটা অপশ্যন গুচি গ'ল ছেকেণ্ডলি সেইখন কলেজতে মেথছত তোমালোকে এপ্লাই কৰিলা 2টা অপশ্যন গুচি গ'ল থাৰ্ড তুমি বেলেগ এখন কলেজত কিবা এখনত এপ্লাই কৰিলা 3টা অপশ্যন গুচি গ'ল চ' এনেকৈ 10টা অপশ্যন পাবা সেই হিচাপত তোমালোকে এপ্লাই কৰি দিবা কোনখন কলেজত কি মেজৰ বা কি ডিপাৰ্টমেণ্টত তোমালোকে ল'ব বিচাৰা আৰু কিছুমানে ধৰা মাইনৰ কৰ্চতো ল'ব বিচাৰে বা মেজৰ নোলোৱাকৈ কাৰণ মেজৰ নোলোৱাকৈ অনলি যদি 2 মাইনাৰ্ছ বা 3 মাইনাৰ্ছত তোমালোকে এপ্লাই কৰি দিয়া তেতিয়া তোমালোকৰ কম মাৰ্কতে পোৱা চান্স থাকে অ'কে আৰু যিসকলে বহুত কম পাৰ্চেণ্টেজ থাকে তোমালোকে মেজৰ কৰ্চত এপ্লাই কৰিলে ইমান লাভ নহ'ব অ'কে ধৰা 3rd ডিভিজন 2nd ডিভিজন এনেকৈ যদি থাকে চ' তেতিয়া মাইনৰ কৰ্চত এপ্লাই কৰিলে তোমালোকৰ এডমিশ্যন পোৱা চান্সটো বাঢ়ি যায় অ'কে চ' এইখিনি আছিলে আৰু ইম্পৰ্টেণ্ট ইমান নাই বাকী ফ্ৰী এডমিশ্যনৰ ওপৰত মই ডিছকাছ কৰিছোঁ অলৰেডি অ'কে মেৰিট লিষ্টসমূহ তোমালোকে পাই যাবা সামাৰ্থ পৰ্টেলত আৰু উইথড্ৰৰ কথাটো ইয়াত দিয়া আছে অ'কে চ' এইখিনিয়ে আছিল চ' কিবা যদি কনফিউজন আছে কমেণ্ট কৰিবা ভিডিঅ'টি অলপ বেছি দীঘল হৈ গ'ল চ' আৰু যদি কিবা নতুন আপডেট আহে মই ভিডিঅ' বনাই দি দিম তোমালোকে চিন্তা নকৰিবা আৰু আমাৰ হোৱাটছএপ গ্ৰুপতো তোমালোকে জইন হৈ ল'বা চ' থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ' বাই